হেল্ল' এভৰিৱান, মোৰ চেনেলৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ। আজি মই বনালোঁ চিকেন ফ্ৰাইড ৰাইচ। চিকেন ফ্ৰাইড ৰাইচ বনাবৰ কাৰণে মই কি বস্তু ব্যৱহাৰ কৰিলোঁ আৰু কেনেদৰে বনালোঁ চাওঁ আহকচোন। চিকেন ফ্ৰাইড ৰাইচ বনাবলৈ মই বাচমতি চাউল লৈছোঁ 1 কাপ আৰু ওজনত প্ৰায় 250 গ্ৰাম মান হ'ব। আৰু চিকেন লৈছোঁ মই 200 গ্ৰাম। ডাঙৰ পিচ মই সৰু কৰি কাটি ল'ম। আৰু এয়া কেপচিকাম লৈছোঁ, ৰঙা, হালধীয়া আৰু সেউজীয়া। ইয়াৰে মই যিমানখিনি প্ৰয়োজন হয় মই লৈ ল'ম, কাটি মেলি ৰেডি কৰাৰ পিছত দেখাই থাকিম। প্ৰায় 1 চামুচ, ডাঙৰ চামুচেৰে 1 চামুচ কৰি ল'ম আৰু গোটেইখিনিৰে 3টা কেপচিকামৰ পৰা। আৰু গাজৰ লৈছোঁ মই 1টা, বিন কেইপাতমান লৈছোঁ, 6 ফুটামান নহৰু লৈছোঁ, 2টা জলকীয়া লৈছোঁ, পকা জলকীয়া, আদা 1 ইঞ্চিমান লৈছোঁ, 1টা পিঁয়াজ লৈছোঁ আৰু পিঁয়াজৰ ঠাৰি মই লৈছোঁ 2পাত। এয়া কাটি ল'ম মই। বস্তুখিনি ৰেডি কৰাৰ পিছত মই দেখাই থাকিম। আৰু বন্ধাকবি ল'ম মই অলপমান, যিমানখিনি লাগে। আৰু ইয়াতে মই চচৰ ভিতৰত লৈছোঁ এয়া নিমখ সোৱাদ অনুসাৰে ল'ম। আৰু জালুকৰ গুড়ি ল'ম মই সৰু চামুচেৰে 1 চামুচ। আৰু চিলি গাৰ্লিক চচ লৈছোঁ মই, ৰেড চিলি আৰু গাৰ্লিক চচ 1 চামুচ। আৰু চয়া চচ ডাঙৰ চামুচেৰে 1 চামুচ, ভিনেগাৰ ডাঙৰ চামুচেৰে 1 চামুচ। আৰু ৰিফাইন তেল লৈছোঁ মই মাংসখিনি ফ্ৰাই কৰিবৰ কাৰণে আৰু পিছত চব্জিখিনিও ফ্ৰাই কৰিবৰ কাৰণে। গোটেইখিনি কিমানখিনি লাগে প্ৰয়োজন অনুসাৰে মই দি দিম। আৰু মই 2টা বস্তু পাহৰিছিলোঁ, এয়া 2টা কণী ব্যৱহাৰ কৰিম আৰু 1 চামুচ কৰ্ণফ্ল'ৰ। এতিয়া মই চব্জিখিনি কাটি মেলি ৰেডি কৰি ল'ম। চব্জিখিনি কাটাৰ আগতে মই চাউলটো ধুই অলপ সময় পানীত তিয়াই ৰাখিম। আৰু মাংসখিনিও সৰু কৰি কাটি ল'ম। প্ৰথমতে আগতে চাউলখিনি ধুই ল'ম। এটা বাচন লৈছোঁ আৰু এতিয়া ইয়াত মই চাউলখিনি দি 2-3বাৰ ভালদৰে ধুই ল'ম। এয়া চাউলখিনি ধুই ল'লোঁ। এতিয়া অলপমান সময় পানীত তিয়াই থ'ম, যেতিয়ালৈকে মই মাংসখিনি সৰু কৰি কাটি লওঁ। এতিয়া মই মাংসখিনি কাটি ল'ম সৰু কৰি। এয়া মাংসখিনি কাটি লোৱা হৈ গ'ল। এতিয়া মই মাংসখিনি মেৰিনেট কৰি ল'ম। বহুত বেছি সময় নাৰাখোঁ, প্ৰায় 15 মিনিটমান ৰাখিম। আৰু এতিয়া অলপমান নিমখ দিম সোৱাদ অনুসাৰে। 1 চামুচৰ 4ভাগৰ 1ভাগ মই জালুকৰ গুড়ি লৈছোঁ, এয়া মাংসখিনিত দি দিলোঁ। এতিয়া মই ইয়াত দিম কৰ্ণফ্ল'ৰ দিম 1 চামুচ। এতিয়া দিম চয়া চচ 1 চামুচ আৰু লগতে অলপমান ভিনেগাৰ। কণী 2টা ভাঙি ল'ম। আৰু এতিয়া ল'ম মই এয়া কণীৰ অলপমান বগা অংশ ল'ম, আৰু বেছি নলওঁ, 2-3 চামুচমান ল'ম। আৰু বাকীখিনি মই অমলেট বনাই ল'ম। হৈ গ'ল। এইখিনি এতিয়া ছাইডত ৰাখি দিলোঁ আৰু এইখিনি ভালদৰে সানি ল'ম। এতিয়া 1 চামুচ ৰিফাইন তেল দিম। এতিয়া এইখিনি 15 মিনিটৰ কাৰণে ঢাকি ৰাখি থৈ দিম। আৰু এতিয়া মই চব্জিখিনি কাটি ল'ম। চব্জি মই গোটেইখিনি নলওঁ, অলপ ল'ম। জলকীয়া কাটি ল'লোঁ। এতিয়া বিনখিনি কাটি ল'ম সৰু কৰি। বিনখিনি হৈ গ'ল। এতিয়া বন্ধাকবি কাটি ল'ম অলপ। সেয়া ইমানখিনি বন্ধাকবি কাটি ল'ম। এতিয়া কাটিম
স্প্ৰিং অনিয়ন তাৰ হোৱাইট আৰু সেউজীয়া অংশ বেলেগ কৰি ল'ম। এয়া স্প্ৰিং অনিয়ন সেউজীয়া, এয়া হোৱাইট পাৰ্টখিনি। এয়া দুয়োখিনি বেলেগ বেলেগকৈ কাটি ল'লোঁ। এতিয়া পিঁয়াজটো কাটি ল'ম। এয়া কাটি লোৱা ৰেডি হৈ গ'ল। গোটেইখিনি চব্জি কাটি ল'লোঁ। এতিয়া বনাবলৈ আৰম্ভ কৰোঁ। বাচন এটা উঠাই দিছোঁ। এতিয়া মই চাউলখিনি বইল কৰি ল'ম। এয়া 2 লিটাৰ পানী দি দিলোঁ মই, আৰু পানীখিনি ভালদৰে উতল আহিব দিম। আৰু এইফালে পানী গৰম হৈ গৈছে। এতিয়া মই ইয়াত 1 চামুচ নিমখ দি দিম চাউলখিনি বইল কৰিবৰ কাৰণে। লগতে 1 চামুচ ৰিফাইন তেল আৰু 1 চামুচ নেমুৰ ৰস। এয়া এতিয়া মই ইয়াত ধুই থোৱা চাউলখিনি দি দিম। পানীখিনি আঁতৰাই লৈছোঁ, আৰু যিখিনি আছে সেইখিনি মই দি নিদিওঁ পানী, অকল চাউলখিনিয়ে দি দিম। আৰু লৰাই দিম এতিয়া এবাৰ। আৰু ঢাকনি নিদিয়াকৈ এনেকৈ মই 90% মান কুক কৰি ল'ম। চাউলখিনি প্ৰায় 5-6 মিনিটমানৰ ভিতৰত হৈ যাব। বেছি লৰাই নাথাকোঁ, চাউল ভাঙি যাব নহ'লে। অলপমান লৰাই দিম মাজে মাজে। হৈ গ'ল। চাউলখিনি চেক কৰি লওঁ। 80-90% মান কুক কৰি লৈছোঁ। তাৰ কাৰণে এখন চেকনি লৈছোঁ। গেছ বন্ধ কৰি দিলোঁ আৰু চাউলখিনি চেকি ল'ম। পানীটো পেলাই দিম এতিয়া। এয়া এখন কাঁহী লৈছোঁ। এতিয়া চাউলখিনি কাঁহীখনত মেলি দিম। ঠাণ্ডা হ'বলৈ দিম। এনেকৈ মেলি ৰাখি দিম, নহ'লে আঠা হৈ যাব। এয়া হৈ গ'ল। এনেকৈ ঠাণ্ডা হ'বলৈ দিম। গেছত পেন এখন উঠাই দিছোঁ। এতিয়া গেছটো জ্বলাই দিম। এয়া পেনখন গৰম হৈ গৈছে। এতিয়া মই ইয়াত ৰিফাইন তেল দি দিম মাংসখিনি ফ্ৰাই কৰিবৰ কাৰণে। এয়া তেল গৰম হৈ গৈছে। এতিয়া মই এয়া মেৰিনেট কৰি থোৱা মাংসখিনি দি দিম ইয়াত। গোটেইখিনি মাংস দি দিলোঁ। এতিয়া মাংসখিনি ফ্ৰাই কৰি ল'ম ভালদৰে, মচমচীয়া হোৱালৈকে। মাংসখিনি 5 মিনিটমান ঢাকনি লগাই সিজিবলৈ দিম। আৰু গেছৰ ফ্লেমটো মই মিডিয়াম কৰি ৰাখিছোঁ এতিয়া। মাংসখিনি সিজিছে নে সিজা নাই চেক কৰি চাব লাগিব। দেখাত যদিও ডাঙৰ হৈছে, মই পাতল পাতল কৰি কাটিছোঁ, সেইকাৰণে সোনকালে সিজি যাব। এয়া মাংসখিনি হৈ গৈছে। প্ৰায় 5 মিনিটমান ফ্ৰাই কৰিলোঁ। এতিয়া মই এখন প্লেট আনিছোঁ আৰু এইখিনি উঠাই ল'ম। এয়া উঠাই ল'লোঁ মাংসখিনি। এতিয়া মই এয়া ভাঙি থোৱা কণী দুটা অলপমান নিমখ দি দিম। এয়া 1 চিকুটমান নিমখ দিম আৰু ভালদৰে ফেটি ল'ম। এতিয়া মই কণী দুটা ইয়াত স্ক্ৰাম্বল কৰি ল'ম। আমাৰ ৰেষ্টুৰেণ্টত কণীও দি দিয়ে চিকেন ফ্ৰাইড ৰাইচত, তো অলপমান ৰেষ্টুৰেণ্ট ষ্টাইল কৰিব বিচাৰিছোঁ। হৈছে প্ৰায়। এয়া ডিমখিনি হৈ গ'ল। এতিয়া উঠাই ল'ম মই। আৰু গেছত কেৰাহী এখন দিম উঠাই। এতিয়া চব্জিখিনি মই ইয়াত ফ্ৰাই কৰি ল'ম। কেৰাহী গৰম হৈ গৈছে। এতিয়া মই ইয়াত 2 চামুচ ৰিফাইন তেল দি দিম।
এয়া ডাঙৰ চামুচেৰে 2 চামুচ দিছোঁ আৰু তেলখিনি গৰম হ'ব দিম ভালদৰে আৰু চাৰিওফালে লৰাই দিছোঁ কেৰাহীটো চাৰিওফালে তেলখিনি যাতে লাগি যায় তেলখিনি ভালদৰে গৰম হ'ব দিম তেল গৰম হৈ গৈছে এতিয়া ইয়াত মই নহৰুখিনি দি দিম আদা নহৰুখিনি প্ৰথমতে মই ভাজি ল'ম ইয়াত ডিমখিনি প্ৰথমতে দি ল'ম আৰু জলকীয়া আৰু ডিমখিনি বাকি গোটেইখিনি চব্জি দি দিম এতিয়া পিঁয়াজখিনিও দি দিম ইয়াৰ লগত আৰু স্প্ৰিং অনিয়নৰ হোৱাইট পাৰ্টখিনিও দি দিলোঁ আৰু গ্ৰীণখিনি মই ইয়াৰ পিছত দি দিম সেউজীয়াখিনি ৰাখি দিলোঁ ইয়াৰ গোটেইখিনি চব্জি ভাজি ল'ম মই প্ৰায় 2 মিনিটমান ভাজি ল'ম বেছি সময় ভাজি মই একেবাৰে সিজাই নিদিওঁ অলপ ক্ৰাঞ্চি হোৱালৈকে ভাজি ল'ম ইয়াৰ 2 মিনিট হ'ল এতিয়া মাংসখিনি দি দিলোঁ আৰু অলপ গাৰ্নিচিঙত দিবৰ কাৰণে ৰাখি দিলোঁ এতিয়া ডিমখিনি দি দিম ডিমৰ টুকুৰাবিলাক মই ডাঙৰ ডাঙৰ কৰি ৰাখি দিছোঁ আৰু ডিমৰো অলপমান ৰাখি দিছোঁ গাৰ্নিচিঙত দি দিম এতিয়া লৰাই দি দিলোঁ এতিয়া সয়া সচ দি দিলোঁ ভিনেগাৰ দি দিলোঁ জালুকৰ গুড়ি দি দিলোঁ আৰু নিমখ দিম সোৱাদ অনুসাৰে নিমখ মই চাউল সিজাওঁতে দিছোঁ আৰু মাংস মেৰিনেট কৰাটো দিছোঁ আৰু চচবিলাকতো থাকে অলপ হিচাপ কৰি দিলে হ'ল আৰু এতিয়া চিলি গাৰ্লিক চচটো দি দিম চচখিনি দি প্ৰায় 1 মিনিটমান ভাজি ল'ম চচখিনিৰ লগত চব্জিখিনি তেতিয়া চব্জিৰ কালাৰটো ধুনীয়া হ'ব আৰু চাউলখিনি কিমান এটা হৈছে এতিয়া মই ইয়াত চাউলখিনি দি দিম এইখিনি সময়ত ভাতটো চেক কৰি ল'ব নিমখটো হৈছে নে হোৱা নাই এতিয়া মই স্প্ৰিং অনিয়ন আধামান দি দিম ইয়াত আৰু বাকীখিনি গাৰ্নিচিঙৰ কাৰণে ৰাখি দিম চচ আৰু চব্জিখিনি গোটেইখিনি মিক্স কৰাৰ পিছত মই প্ৰায় 2 মিনিটমান ভাজি ল'ম এয়া ৰেডি হৈ গ'ল এতিয়া মই গেছ অফ কৰি দিলোঁ এয়া খাবলৈ ৰেডি হৈ গ'ল চিকেন ফ্ৰাইড ৰাইচ এতিয়া অলপমান সজাই দিম পিঁয়াজ 2 টুকুৰামান দি দিলোঁ ওপৰত অলপমান ভজা মাংস দি দিলোঁ অলপমান ভজা কণী দি দিম এতিয়া 2 টুকুৰামান কেপচিকাম ৰঙা হালধীয়া আৰু অলপমান স্প্ৰিং অনিয়ন এয়া ৰেডি হৈ গ'ল চিকেন ফ্ৰাইড ৰাইচ ৰেচিপিটো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব ৰেচিপিটো যদি ভাল লাগে তেতিয়াহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি দিব তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যনবিলাক আপোনালোকে পাই থাকিব আৰু এই ভিডিঅ'টো যদি আপোনালোকে ফেচবুক পেজত চাই আছে তেতিয়াহ'লে মোৰ ফেচবুক পেজটো ফ'ল' কৰি দিব